এতিয়া বনাবলৈ লৈছোঁ গোল নেমু আচাৰ। অলপ জ্বলা দি বনাম। গোল নেমু আচাৰ বনাবৰ কাৰণে লৈছোঁ এয়া গোল নেমু কাটি এৰাতি নিমখত থৈ টুকি ৰ'দত শুকুৱাই লৈছোঁ। নিমখৰ পানীটো যিটো ৰস ওলাই সেইটো ভালকৈ শুকুৱাই ল'লোঁ। আৰু আচাৰ বনাবৰ কাৰণে লৈছোঁ এয়া সৰিয়হৰ তেল, চব গুটি, জনি, মিঠি, শুকান জলকীয়া গুড়ি, হালধি, নিমখ, জনি, চফ গুটি, মিঠি শুকান কেৰাহীত ভাজি পিচি লৈছোঁ। এতিয়া সৰিয়হৰ তেলখিনি উতলাই ঠাণ্ডা কৰি লওঁ। এতিয়া কেৰাহী তেলখিনি গৰমাই উতলাই ঠাণ্ডা কৰি ল'লোঁ। এতিয়া আচাৰখিনি বাকি দিওঁ। এয়া গোল নেমুখিনিত মছলাখিনি বৰ ধুনীয়াকৈ সানি ল'লোঁ, হৈ গ'ল। এতিয়া গৰম কৰি তেলখিনি ঠাণ্ডা কৰি থৈ দিছিলোঁ। ইয়াত এতিয়া তেলখিনি বাকি দিম। এতিয়া লৰাই দিম গোল নেমু আচাৰত। তেলখিনি সনা হৈ গ'ল। এতিয়া এটা আইনাৰ বটলত ভৰাই থৈ দিম। মাজে মাজে ৰ'দত দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। এয়া আচাৰ এতিয়া ঠাণ্ডা হৈ গ'ল, বটলত ভৰাই থৈ দিম।